মই পোনপ্ৰথমে মহাপ্ৰভু চৈতন্যদেৱৰ শ্ৰীচৰণত প্ৰণিপাত জনাইছোঁ। বৰপেটাৰ পিছতে মই ভাবোঁ দ্বিতীয়টো যিটো হোলীক লৈ অনুষ্ঠান হয় এইটো ৰামদিয়া বঙালতোলাৰটো সঁচাকৈ ইয়াক মানিব লাগিব, কাৰণ বিগত কেইবাবছৰ ধৰি মই এই অনুষ্ঠানত আহি আছোঁ আৰু ৰাতিপুৱা যি উখল মাখল পৰিৱেশৰ সৃষ্টি কৰে এই অঞ্চলৰ ৰাইজে, প্ৰকৃত হোলীৰ যিটো অৰ্থ সেইটো আচলতে বঙালতোলাতহে বিচাৰি পোৱা যায়। নিশ্চিতভাৱে যে এইখন হ'ল সত্ৰনগৰী ৰামদিয়া আৰু ইয়াৰ ভিতৰতে এই যি চৈতন্য মহাপ্ৰভুৰ মন্দিৰ আছে, এই অঞ্চলবাসী যি বঙালতোলাবাসী ৰাইজ আছে, এই ৰাইজৰ যিটো উলহ মালহৰ পৰিৱেশ, আচলতে আমাৰ যি ভাৰতীয় সংস্কৃতি, এই ভাৰতীয় সংস্কৃতিক তেখেতসকলে বৰ্তাই ৰখাত যিটো অহপুৰুষাৰ্থ চেষ্টা কৰি আহিছে, মই ভাবোঁ অনাগত দিনত ইয়াতকৈও বিৰলভাৱে বৰপেটাৰ সমসাময়িকভাৱে এই উৎসৱটো আগবাঢ়ি যাব বুলি মোৰ বিশ্বাস। নিশ্চয় গোটেই সমগ্ৰ অকল ৰামদিয়া বঙালতোলা অঞ্চলে নহয়, ইয়াৰ পাৰ্শ্ববৰ্তী যিমান অঞ্চল আছে সকলোৱে এই অনুষ্ঠানটোৰ প্ৰতি আগ্ৰহী আৰু প্ৰতিবছৰে আমি ইয়ালৈ আহি আছোঁ আৰু অনাগত দিনতো আহিম। মই ভাবোঁ এই অঞ্চলটোৱে আমাৰ যি সংস্কৃতি ৰক্ষাৰ ক্ষেত্ৰত বা হোলীৰ যিটো আচল অৰ্থ, এই অৰ্থটো আচলতে আৰু ইয়াৰ যিটো মাদকতা, এইটো আমি নিশ্চিতভাৱে বঙালতোলাবাসীয়ে আমাক দি আছে।